হিমন্ত্ৰ বিশ্বশৰ্মাই কৈছে বেলেগ, বিশ্বই দেখিছে বেলেগ। মুখ্যমন্ত্ৰীৰ মতে ভাৰতত মুছলমানৰ ভাল সময় চলিছে। বিশ্বৰ মতে ভাৰতত মুছলমান দ্বিতীয় শ্ৰেণীৰ নাগৰিক। ভাৰতক লৈ দি গাৰ্ডিয়ানত গুৰুত্বপূৰ্ণ সম্পাদকীয়। ৰিপাব্লিক টিভিৰ এক অনুষ্ঠানত অংশ লৈ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য, ভাৰতত মুছলমানৰ বাবে আটাইতকৈ সোণালী সময় চলিছে। একে সময়তে ব্ৰিটেইনৰ সংবাদ পত্ৰত প্ৰকাশ পাইছে ভাৰতক লৈ এটা গুৰুত্বপূৰ্ণ সম্পাদকীয়, য'ত কোৱা হৈছে যে ভাৰতত এতিয়া মুছলমানসকল দ্বিতীয় শ্ৰেণীৰ নাগৰিক। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্যৰ বিপৰীতে ব্ৰিটেইনৰ সংবাদ পত্ৰ দি গাৰ্ডিয়ানৰ এটা সম্পাদকীয়ত ভাৰতক লৈ কেতবোৰ উদ্বিগ্নতা প্ৰকাশ কৰা হৈছে। দি গাৰ্ডিয়ানৰ 24 এপ্ৰিলৰ সম্পাদকীয়ত কোৱা হৈছে যে মোদীৰ দলে নিজৰ আদৰ্শ জাপি দিছে চৰকাৰী সংস্থাত। ভাৰতত মুছলমান হৈ পৰিছে দ্বিতীয় শ্ৰেণীৰ নাগৰিক। 200 মিলিয়ন মুছলমানৰ নাগৰিক অধিকাৰ খৰ্ব কৰা হৈছে। ভাৰতৰ পৰিস্থিতি বিশ্বৰ বাবেই উদ্বেগৰ কাৰণ। কেৱল সেয়াই নহয়, দি গাৰ্ডিয়ানত ভাৰতৰ পৰিস্থিতি সন্দৰ্ভত আৰু কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য কৰা হৈছে। গাৰ্ডিয়ানৰ সম্পাদকীয় অনুসৰি ভাৰতত হিন্দু জাতীয়তাবাদে বহু জনগোষ্ঠীয় ধৰ্মনিৰপেক্ষ গণতন্ত্ৰৰ এপিটাফ লিখিবলৈ আৰম্ভ কৰিছে। নৰেন্দ্ৰ মোদীৰ ভাৰতীয় জনতা পাৰ্টীয়ে সংস্থাসমূহক দুৰ্বল কৰি তুলিছে। খবৰসমূহ চেঞ্চৰ কৰা হৈছে, নাগৰিক সমাজক হাৰাশাস্তি কৰা হৈছে আৰু প্ৰতিবাদক মষিমূৰ কৰা হৈছে। ভাৰতৰ বিৰোধী নেতাসকলক এনেকৈ লক্ষ্য কৰি লোৱা হৈছে যে মোদীৰ প্ৰধান প্ৰতিদ্বন্দ্বী ৰাহুল গান্ধীক সংসদৰ পৰাই অৰ্হতাহীন কৰি দিয়া হৈছে। ভাৰতৰ অৰ্থনৈতিক অৱস্থা সন্দৰ্ভত দি গাৰ্ডিয়ানত সম্পাদকীয়ত লিখা হৈছে যে 1990 চনত ভাৰতৰ জনমৰি আয় চীনতকৈ বেছি আছিল, কিন্তু এতিয়া চীনৰ তুলনাত 1/5 হ'ব। অধিক বিস্তাৰিতভাৱে সম্পাদকীয়ত লিখা হৈছে এইদৰে, 4,00,000 পাউণ্ড মূল্যৰ লেম্বৰগিনি গাড়ীৰ শেহতীয়া মডেল ইতিমধ্যে ভাৰতত বিক্ৰী হৈ গৈছে, কিন্তু 2022 চনত ভাৰতত ভোকাতুৰ মানুহৰ সংখ্যা 350 মিলিয়নলৈ বৃদ্ধি পাইছে। অথচ 2018 চনত ভাৰতত ভোকাতুৰ মানুহৰ সংখ্যা আছিল 190 মিলিয়ন। ধনী মানুহৰ ওপৰত কৰ আৰোপ কৰি স্বাস্থ্য আৰু শিক্ষাত গুৰুত্ব দিয়াৰ সলনি বিজেপিয়ে দুখীয়া মানুহৰ ওপৰত কৰ আৰোপ কৰিছে আৰু ৰাজহুৱা সেৱাৰ বাবেও মাচুল দিবলৈ বাধ্য কৰিছে। বিগত এটা দশকত ভাৰতত এটাও নতুন চাকৰিৰ সৃষ্টি হোৱা নাই, অথচ ভাৰতৰ কৰ্মত মানুহৰ সংখ্যাই 100 মিলিয়নৰ সংখ্যা অতিক্ৰম কৰিছে। দেশখনৰ গণতান্ত্ৰিক উত্থান নিশ্চিত কৰিবলৈ হ'লে কেৱল শীৰ্ষত থকাসকলৰ নহয়, সকলো মানুহৰে সমৃদ্ধি বৃদ্ধি কৰিবলৈ এটা ৰাজনৈতিক সহমত লাগিব। এইদৰে দি গাৰ্ডিয়ানৰ সম্পাদকীয়ত ভাৰতক লৈ যি মন্তব্য কৰা হৈছে সেয়া অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাতকৈ সম্পূৰ্ণ পৃথক। অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মাই আমাক যি ক'বলৈ বা যি দেখুৱাবলৈ বিচাৰিছে তাৰ সম্পূৰ্ণ বিপৰীত ছবি দেখি আছে সমগ্ৰ বিশ্বই। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।